Hello friends, welcome to our YouTube channel. These 10 questions will help you to increase your general knowledge. These questions are especially beneficial for all competitive exam candidates. Candidates for various examinations like Assam Police, APSC, SSC, Indian Army, Indian Air Force, Indian Navy, etc. will benefit from our daily best publication system. You are requested to visit this YouTube channel at least once a day to increase your general knowledge. Bondhu okol, ek number prashno ti hoise, Ahom police byabohar kora riot controller gari khonor naam ki? ইয়াৰ উত্তৰটো হ'ব বজ্ৰ। দুই নম্বৰ প্ৰশ্নটো হৈছে অসম পুলিচৰ কমাণ্ডো বেটেলিয়নৰ মুখ্য কাৰ্যালয় ক'ত? ইয়াৰ উত্তৰটো হ'ব মান্দাকাটা। তিনি নম্বৰ প্ৰশ্নটো হৈছে অসমত কিমানটা পুলিচ প্ৰশিক্ষণ প্ৰতিষ্ঠান আছে? ইয়াৰ উত্তৰটো হ'ব চাৰিটা। চাৰি নম্বৰ প্ৰশ্নটি হৈছে আৰক্ষী প্ৰশিক্ষণ মহাবিদ্যালয় অসমৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব দেৰগাঁৱত। পাঁচ নম্বৰ প্ৰশ্নটি হৈছে সশস্ত্ৰ আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? ইয়াৰ উত্তৰটি হ'ব 1974 চনত। ছয় নম্বৰ প্ৰশ্নটি হৈছে নৰ্থ ইষ্ট পুলিচ একাডেমি ক'ত অৱস্থিত? উত্তৰটো হ'ব শ্বিলঙত। সাত নম্বৰ প্ৰশ্নটি হৈছে অসম পুলিচৰ কিমানটা টাস্ক ফৰ্চ বেটেলিয়ন আছে? উত্তৰটো হ'ব চাৰিটা। বন্ধু বান্ধৱীসকল, আঠ নম্বৰ প্ৰশ্নটি হৈছে আমাৰ দেশৰ আটাইতকৈ পুৰণি অৰ্ধসামৰিক বাহিনীটোৰ নাম কি? ইয়াৰ উত্তৰটো হ'ব অসম ৰাইফলছ। ন নম্বৰ প্ৰশ্নটি হৈছে ভাৰতৰ অৰ্ধসামৰিক বাহিনীসমূহ কাৰ অধীনত থাকে? ইয়াৰ উত্তৰটো হ'ব গৃহ মন্ত্ৰণালয়ৰ। দহ নম্বৰ তথা আজিৰ শেষৰ প্ৰশ্নটি হৈছে ভাৰতৰ কোনটো অৰ্ধসামৰিক বাহিনীৰ নিজা বায়ু বিভাগ আছে? উত্তৰটো হ'ব BSFৰ। বন্ধুসকল, আজিলৈ ইমানেই। পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ।